মাধুৰিমা আগবঢ়াইছে সানফ্রেজ ডেৰি হোৱাইটনাৰ স্কেল্প প্লাস শ্যাম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সাইকেল পিয়ৰ আগৰবট্টি প্ৰিয় দৰ্শক ঈদ উদ জোহাৰ বহুত শুভেচ্ছা জনাই মই ৰেখাই আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ মাধুৰিমা অনুষ্ঠানটি আৰু আজিৰ মাধুৰিমা অনুষ্ঠানটিত আমাৰ সৈতে আছে কুকিং এক্সপাৰ্ট আশনা ডোলা আহমেদ ৰন্ধন প্ৰকৰণ সম্পৰ্কে যদি কিবা টিপছ আপোনালোকে তেওঁৰ পৰা ল'বলৈ বিচাৰিছে তেনেহ'লে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ বাইদেউ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছোঁ মই জনাইছোঁ আজি ঈদ উদ জোহাৰ কাৰণে সকলো দৰ্শকলৈ মই ঈদ মোবাৰক জনালো হয় আৰু আমাৰ কাৰণে আপুনি খাদ্য ঈদৰ কাৰণে তোমালোকলৈ অলপ অলপ সামান্য নাস্তা লৈ আহিছোঁ হয় ধন্যবাদ আমি চাম বাৰু জুতি লৈ ল'ম আমি খাদ্য সম্ভাৰৰ কিন্তু প্ৰথমতে আপোনাক অনুষ্ঠানটিলৈ স্বাগতম জনোৱাৰ লগতে আপোনাৰ পৰা জানিবলৈ বিচাৰিম আজিৰ ঈদ উদ জোহাৰ বৈশিষ্ট্য কি আপোনালোকৰ ধৰ্মৰ ব্যক্তিসকলৰ কাৰণে বা বিশেষত্বটো কি আচলতে এইটো আমাৰ ধৰ্মীয় পৰম্পৰাগত আজি কুৰবানী যিটো হয় এইটো একদম ধৰ্মীয় হেৰি আগৰ পৰা প্ৰচলিত হৈ আহিছে প্ৰথমতে আমাৰ মানে খুব মৰমৰ এটা বস্তু কুৰবানী কৰিব লাগে তেতিয়াৰ দিনত আমাৰ ইব্ৰাহিম আলাইহিস ইছলামে যেতিয়া কুৰবানী কৰিছিলে তেতিয়া তেওঁৰ নিজৰ পুত্ৰক কৰিছিলে পুত্ৰকটো কৰিবলৈ সময়ত চকুটো মুদি ল'বই লাগিব তেওঁ চকু মুদি কৰিছিল চকু মুদি কৰোঁতেই তেতিয়া চকুটো যেতিয়া মেলিলে তেতিয়া দেখিলে তাত এটা ডোম্বা আছে তেওঁৰ ল'ৰাটো নাই তাত তেতিয়াৰ পৰা মানে এটা জন্তু দিব পৰাৰ কাৰণে মানে সকলোৱে জন্তু দিবলৈ ল'লে তেতিয়াৰ পৰা এটা হেৰি কৰি তেতিয়া আৰু হেৰি এই এইটো ঈদক ঈদত জোহা বুলিও কোৱা হয় আৰু বক্ৰা ঈদ বুলি বা বক্ৰী ঈদ বুলিও কোৱা হয় এইটোৰ কথা হ'ল কি যে ছাগলী এটা যেতিয়া কুৰবানী কৰে ছাগলীটোক বক্ৰা কয় বা বক্ৰী কয় সেই ছাগলীটো দিয়াৰ কাৰণে ইয়াৰ সেই নামটো বক্ৰী ঈদ বুলি হ'ল সেইটোৱে ইয়াৰ হেৰি আৰু নিশ্চয় আৰু যিটো কুৰবানী দিয়া হয় কুৰবানীৰ পিছত দানৰো বিভিন্ন হেৰি আছে আপোনালোকৰ নিয়মত তেনেকুৱা প্ৰচলন আছে দুখীয়া দৰিদ্ৰ ব্যক্তিসকলক আমাৰ এইটো ঈদতকৈ সিটো ঈদত যেতিয়া আৰু ৰমজানৰ মাহটো আহে তেতিয়া আমাৰ বেছি হয় সেইটো দান দক্ষিণাটো এইটো ঈদতো আছে দিব পাৰি কিন্তু এইটো ঈদত অলপ কম সেইটো মানে আৰু আজিৰ দিনটোত বিশেষকৈ আপোনালোকে পুৰুষ মহিলা সকলোৱে খুবেই ব্যস্ত হৈ থাকে গতিকে ৰাতিপুৱাৰ পৰা ৰাতিলৈকে কেনেকুৱা হয় আপোনালোকৰ ব্যস্ততা কি কি থাকে পৰম্পৰাগত সোনকালে উঠিব লাগে সোনকালে উঠি পুৰুষসকলে গা পা সোনকালে ধুৱে ধুই পেলাই আমাৰ সমূহীয়া এটা নামাজ হয় সেই নামাজত চবেই যায় নামাজ পঢ়া শেষ হ'লে সিজনে সিজনা সাৱটি যিটো মুছাবা বুলি কয় মুছাবা কৰে তাৰপিছত নিজৰ ঘৰত আহি যাৰ যাৰ কুৰবানী থাকে কুৰবানী দিয়ে কুৰবানী দিয়াৰ পিছত আমাৰ মাইকী মানুহখিনি সাধাৰণতে খুব বেছি ব্যস্ত হৈ পৰে ৰন্ধা বঢ়ালৈ আৰু জানাই ঈদ বুলিলে আৰু মুছলিম মানুহ এনেও খোৱা বোৱাটো অলপ হেৰিটো বেছি সেইকাৰণে মানে অনবৰতে ৰন্ধা বঢ়াতেই ব্যস্ত থাকিবলগীয়া হয় মাইকী মানুহখিনি বনোৱা আহি যোৱা মই সামান্য বনাইছোঁ ঘৰত কিন্তু মই বনাইছোঁ মোৰ ইয়ালৈ আনিবলৈ অসুবিধাৰ কাৰণে মই অনা নাই নিশ্চয় আমি বাৰু আপোনাৰ ঘৰলৈও যাম নিশ্চয় হয় গতিকে কেনেকুৱা কেনেকুৱা ধৰণৰ ব্যঞ্জনৰ প্ৰচলন আছে আমাৰ সাধাৰণতে মানে বিৰিয়ানীটো খুব চলে বিৰিয়ানীও কেইবা প্ৰকাৰৰ আছে যেনেকৈ যোনে খায় আৰু তেনেকৈ বিৰিয়ানী আৰু আমাৰ মুৰ্গীৰ যিটো চিকেন ৰোষ্ট বুলি কয় ৰোষ্টটো মানে খুব বেছি চলে চিকেন ৰোষ্ট বিৰিয়ানী এনেকুৱা বা প্লেইন পোলাও এনেকুৱা কিবা এটা হেৰি মুৰ্গী কিবা আজিকালিতো বিভিন্ন ধৰণৰ ৰন্ধন প্ৰকৰণ ওলাইছে সেই হিচাপে চবেই মানে ভাবে যে আজি এইটো বনাওঁ মোৰ ঘৰৰ পৰিয়ালৰ মানুহে ভাল পাব সেইটো বনাওঁ মোৰ পৰিয়ালৰ মানুহে সেই প্ৰত্যেকৰ ঘৰত বেলেগ বেলেগ ৰান্ধে আৰু কিন্তু চেৱৈটো আমাৰ মাছ চেৱৈটো থাকেই ৰাতিপুৱা চবেই নামাজলৈ যোৱাৰ আগত অকণমান চেৱৈ খাই যায় বা নামাজৰ পৰা আহি অকণমান চেৱৈ খায় চেৱৈটো থাকেই ঈদ বুলিলে যদিও এতিয়া আধুনিকত্ব আহিছে আৰু বিভিন্ন খাদ্য সম্ভাৰ তেনেকৈ মেনিউখনত এড হৈ গৈ আছে কিন্তু পৰম্পৰাগতভাৱে চলি অহা কিছুমান কিছুমান যেনে এইটো প্লেইন পোলাওটো বিৰিয়ানীটো আৰু মই ক'লো এইমাত্ৰ চিকেন ৰোষ্ট এইটো আমাৰ একদম পৰম্পৰাগত চলি আহিছে গতিকে থাকিবই লাগিব আৰু এটা
কুৰমা বুলি কয় হেতু যেটো অলপ বগাকে বনায় এক কুৰমাটো আমাৰ খুব চলে মানে হেতু নিশ্চয় আৰু যেহেতু আপুনি কুকিং এক্সপার্ট সেই ক্ষেত্ৰত যদি কবলে যাও আপোনাৰ ক্ষেত্ৰত প্ৰযোজ্য হয় যে প্ৰত্যেক গৰাকী ব্যক্তিৰ অন্তৰত প্ৰৱেশ কৰাৰ বাটটো কোৱা হয় যে পেটৰ পৰা আৰম্ভ হয় আপুনি যদি খাদ্য ভালকে পৰিবেশন কৰিব পাৰে ভাল খাদ্য কোনোবা ব্যক্তি খুৱাব পাৰে তেও আপুনা আপুনি আপুন হৈ যায় নহয় জানো গতিকে আপোনাৰ ক্ষেত্ৰত হেয়া কিমান প্ৰযোজ্য হয় মই মানে সাংঘাতিক মই খুব বেছি মই খুব ভাল পাওঁ ৰান্ধি সৰুৰ পৰা ৰান্ধা নাছিলোঁ মই ডাঙৰতে ৰান্ধিব লৈছোঁ আৰু মই নিজে নিজে কিছুমান ক্ৰিয়েট কৰি কৰি মই ৰান্ধি বাঢ়ি ভাল পাওঁ তেনেকৈ কোনোবাই খাই ভাল পোৱাৰ লগে লগে মোৰো খুব ভাল লাগে আমাৰ অসমীয়াত এটা পুৰণা কথা এটা আছে ৰান্ধনিক উচতাই জোল খোৱা মোৰ ক্ষেত্ৰত সেইটো হয় যদিও মই নাজানো কিন্তু মই মোক ভাল লাগিছে বুলি ক'লে সেই নেক্সট আকৌ মই বনাম আকৌ খুৱাম এনেকুৱা ধৰণৰ মোৰ চলি থাকে মানে গতিকে ভাল লগা বুলি ক'লে বহুত বহুত আইটেম আপোনাৰ পৰা সুযোগ পাব পাৰি আৰু মোৰ মানে মই এনেই যোৰহাটৰ হয় মই থাকোঁ আজিকালি গুৱাহাটীত যোৰহাটত মোৰ এটা নিজৰ কুকিং ক্লাছ আছিলে ক্লাছটোত মই ক্লাছটোত মোৰ বহুতেই ষ্টুডেণ্ট থাকে মোৰ মানে বেচ বাই বেচ আহিছিল কিন্তু মই অকণমান ঘৰুৱা অলপ হেৰি অসুবিধা হোৱাৰ কাৰণে মই গুৱাহাটীত আহিব লগা হ'ল গুৱাহাটীত আহি এতিয়া মোক চবেই খুব বেছি জোৰ দি আছে আজি তোমালোকৰ ইয়াতো মোক চবেই খুব কৈছে এটা ক্লাছ খুলিবৰ কাৰণে কিন্তু মই ফ্লেটত থাকোঁ গতিকে ফ্লেটত মই মানে ইমান এটা সুবিধা নাপাম বুলিয়ে মই ক্লাছটো খোলা নাই তথাপি মোক যদি কোনোবাই কেতিয়াবা ফোন কৰি কিবা সোধে মই একদম ধুনীয়াকে চবকে কওঁ হয় আমি আশাবাদী আপুনি ক্লাছৰ আৰম্ভণি তেনেকুৱা প্ৰশিক্ষণৰ আৰম্ভণি যাতে কৰে অতি সোনকালে আপুনি দুবিধ ব্যঞ্জন লৈ আহিছে আইটেম দুবিধ লৈ আহিছে গতিকে কিদৰে ৰাতিপুৱাৰ পৰা কেনেকুৱা ধৰণে প্ৰস্তুতি কৰিছে সেই বিষয়ে অকণমান জনাব নেকি মই এইটো এটা ফ্ৰুট কেক বনাই আনিছোঁ ফ্ৰুট কেকটো বনাওঁতে মই কালিয়ে বনাইছোঁ ফ্ৰুট কেক কাৰণে মই আজি সময় নহ'ব তাৰপিছত মই আজি চেৱৈটো বনাই আনিছোঁ গতিকে ফ্ৰুট কেক আপুনি কিদৰে প্ৰিপেয়াৰ কৰিছে ফ্ৰুট কেকটো বনাবৰ কাৰণে ফ্ৰুটছ বহুত লাগে তাতে কোমোৰাৰ মুৰব্বা বুলি যিটো কয় সেইটো দিলে খুবেই ভাল হয় তাৰ লগত খিচমিচ আছে খেজুৰ আছে চেৰি আছে টুটি ফুটি আছে ফ্ৰুট কেকটো মানে এটা আন্দাজটো মানে কি চব বস্তু সমান পৰিমাণৰ হ'ব লাগে তেতিয়াহে তাৰ মানে এইটো হয় নহ'লে চাবাচোন তোমালোকে কেক বনালে যদি অলপ ফ্ৰুটছ দিয়া ফ্ৰুটছখিনি তললৈ গুচি যায় কেকটো ওপৰলৈ ফুলি আহে কিন্তু যেতিয়া সমান পৰিমাণৰ দিয়া হ'ব তেতিয়া একদম প্ৰত্যেকটো শ্লাইচতে ফ্ৰুটখিনি খুব ভালকৈ ওলায় আৰম্ভণিৰ পৰা শেষলৈকে ক'ব নেকি আপুনি কিদৰে প্ৰস্তুতিটো কৰিছিলে প্ৰিপাৰেশ্যনটো কেনেকুৱা আছিল মই কৈছোঁ তাকে মই এইটো কেক বনাই আনিছোঁ মই দুটা কণী লৈছোঁ আৰু একাপ ৰিফাইন লৈছোঁ মই দুকাপ ময়দা লৈছোঁ আৰু একাপ চেনি আৰু ঠিক তেনেকৈ এক কাপ ফ্ৰুটছ ভৰ্তিকৈ লৈছোঁ আৰু বেকিং পাউডাৰ অলপ কমাই ল'ব লাগে এক চামুচতকৈ কাৰণ নহ'লে বেছি ফুলাই দিলে ফ্ৰুটছখিনি আকৌ তললৈ তাৰপিছত অন্য কেক যেনেকৈ প্ৰিপেয়াৰ কৰে কণীয়ে চেনিয়ে আগে মাৰি তাৰপিছত বাটাৰ দিব পাৰে বাটাৰ দি বা ৰিফাইন দি তাৰপিছত ময়দাখিনি বেকিং পাউডাৰ একেলগে মিক্স কৰি তাৰপিছত ফ্ৰুটছখিনি দি খুব লাহে লাহে লৰাব লাগে যিটো জোৰেৰে লৰাই দিয়াৰ লগে লগে ফ্ৰুটছখিনি হয়তো ভাঙি পৰিব তাৰপিছত অলপ টান হয় বস্তুটো টান হোৱাৰ পিছত আধা ঘণ্টা 45 মিনিট বেকত দিব লাগে তাৰপিছত ৰেডি হৈ যায় খাবলৈ হয় তাৰপিছত চেৱৈও আপুনি তৈয়াৰ কৰিছে গতিকে চেৱৈৰ প্ৰিপাৰেশ্যন কি হয় চেৱৈটো মই প্ৰথমতে হেৰি দিছোঁ ৰিফাইন দিছোঁ তাৰ মই ৰিফাইনতে চেৱৈখিনি আৰু ড্ৰাই ফ্ৰুটছ আছে অলপ খিচমিচ কাজু সেই চেৱাই সেইখিনি একেলগে ব্ৰাউন কৰি পেলাই ভাজি লৈছোঁ ভাজি লৈ তাত গাখীৰ দি দিছোঁ সৰহকৈ গাখীৰ দি গাখীৰতে সিজাইছোঁ গাখীৰত যেতিয়া সিজি গৈছে সিজাৰ পিছত মিল্ক মেইড ঢালি যোৱা ইয়াত চেনি ইউজ কৰা নাই মিল্ক মেইড ঢালি দিছোঁ ঢালি পেলাই তাৰপিছত নমাই দিছোঁ যেতিয়া অলপ ডাঠ হৈ আহিছে আৰু গৰমে গৰমে নহ'লে যিসকলে ঠাণ্ডাত নালাগিব ফ্ৰিজত থৈ ঠাণ্ডাকৈও ভাল লাগিব তেনেকৈ ঠাণ্ডাও ভাল লাগিব হয় আৰু পোলাওৰো তেনেকুৱা বিশেষ আপোনালোকৰ প্ৰস্তুতি থাকে আজিৰ দিনটোৰ কাৰণে বা ঈদৰ পোলাও বুলি ক'লে খুবেই টেষ্টি হয় খাবলৈ আৰু সেয়াৰ নিজৰ এটা বৈশিষ্ট্য থাকে বিশেষত্ব থাকে আমি সেই সকলো ৰেচিপিৰ বিষয়ে আমি জানিম আপোনাৰ পৰা কিন্তু এইখিনিতে চমু বিৰতি এটা লোৱাৰ সময় হৈছে বাইদেউ প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব আজিৰ বিশেষ মাধুৰিমা পুনৰ স্বাগতম জনাইছোঁ মাধুৰিমাত আজি আমি কথা পাতি আছোঁ কুকিং এক্সপাৰ্ট আছনা ডৌলা আহমেদৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ
বাইদেউ আমি জানিবলৈ বিচাৰিম পোলাও আৰু বিৰিয়ানীৰ প্ৰিপাৰেশ্যন কিদৰে কৰা হয়। মই প্ৰথমতে পোলাওটোৱে কৈছোঁ। এনেই প্লেইন পোলাওটো বনাবৰ কাৰণে সদায় জহা চাউলটো ইউজ কৰিব লাগে। কণ জহা বুলি যিটো চাউল পায় সেইটো সেইটো আমি ধুই পেলাই ভালকৈ অলপ টুকি ল'ব লাগে। তাতে চাউলখিনিতে লং, দালচেনি, ইলাইচি, তেজপাত সব দি ল'ব লাগে। দি তাৰপিছত সেই অনুপাতে প্ৰেচাৰ, আজিকালি সাধাৰণতে প্ৰেচাৰ কুকাৰত বনোৱা হয় আৰু যদি চচপেনত বনায় আৰু ভাল হয়। তাৰপিছত তেতিয়া আমাৰ চচপেনৰখিনিয়ে কৈছোঁ মই, পিঁয়াজখিনি ব্ৰাউনকৈ ভাজিব লাগে। ব্ৰাউন হ'বৰ কাৰণে অকণমান চেনি ৰঙা কৰি ল'লে মানে ভাল হয়, সোনকালে হৈ যায়, বেছি লৰাই থাকিব নালাগে তেতিয়া নালাগে। তাৰপিছত যেতিয়া সেইখিনি ব্ৰাউন হ'ব তেতিয়া অলপ আদা নহৰুৰ পেষ্ট তাত দি আকৌ অকণমান ফ্ৰাই কৰিব। তাৰপিছত চাউলখিনি দিব, চাউলত থকা মছলাখিনি আছেই, নিমখ দিব সোৱাদ অনুযায়ী। তাৰপিছত অলপ ফ্ৰাই কৰি লৈ চাউলটো যিমানটো তাৰপৰা ইমানটোমান ওপৰলৈকে পানীটো দিব লাগিব। পানীটো দি মাজে মাজে লৰাই থাকিব। যেতিয়া হৈ যাব তেতিয়া তলত এখন তাৱা দি অলপ অলপ হৈ আহিলে, আধা সিজা হৈ আহিলে তলত এখন তাৱা ভৰাই দি গেছটো কমাই দিব। কমাই দিলে তেতিয়া তলত লাগি নাযায়। আৰু ওপৰত সাধাৰণতে আগতে মানুহে ঢাকনাখন দি তাতে কয়লাৰ অঙঠা যিটো সেইটো দিছিল, সেইটো দিলে এটা ওপৰৰ পৰাও আহে তলৰ পৰাও আহে এনেকুৱা হৈছিল জুইত বনাই যেতিয়া। আজিকালিতো চিটিত কয়লা দি পেলাই পোলাও বনোৱাটো অসম্ভৱ, সেইকাৰণে মই এইটো ধৰণেই কৈছোঁ। তাৱা দি গেছত দি গেছৰ ঢাকনাখন দি তাৰ ওপৰত অকণমান গধুৰ বস্তু এটা তুলি দিলে তাৰপিছত গেছটো কমাই দি লৰাই দিলে হৈয়ে আহিব লগতে মানে, আৰু তেতিয়া তলত এটাও লাগি নধৰে। আমি কথা পাতিম, ফোন কল এটা আহিছে বাইদেউ লৈ লৈছোঁ। হেল্ল' হেল্ল' নমস্কাৰ, কোনে কৈছে? হয় নমস্কাৰ, মই নগাঁৱৰ পৰা কৈছিলোঁ, মিণ্টু নাথ। হয় মিণ্টু, কওক কি জানিবলৈ বিচাৰিছে? হয় মই চিকেন বিৰিয়ানীৰ বিষয়ে জানিবৰ কাৰণে খুজিছিলোঁ, কেনেকৈ ৰেচিপিটো বনাই কি হয় মানে। তাকে চিকেন বিৰিয়ানী বুলি মই মানে খাই খুবেই ভাল পাওঁ। মই কৈ আছোঁ, প্ৰথমতে চিকেনখিনি এটা চাইজ কৰি কাটি ল'ব, খুব ডাঙৰ চাইজ নকৰিব, মিডিয়াম চাইজেৰে কাটি ল'ব। কাটি লৈ তাত মছলা অলপ দিব, হেৰি জালুক, জালুকটো অলপ লাগে, জালুক, জিৰা, ধনিয়া আৰু এনেকুৱা মিছা। আচলতে বিৰিয়ানীটোৰ টেষ্ট আহে মছলাৰ ওপৰতে, ইয়াৰ মছলা বহুত আছে, কাবাব চেনি, দালচেনি, ইলাইচি, ডাঙৰ ইলাইচি, তাৰপিছত এনেকুৱা ষ্টাৰ এটা আছে, এনেকুৱা যিটো সেইটো আছে, সেই গোটেই মছলাখিনি একেলগত গুড়ি কৰি ল'ব। আজিকালি দোকানবিলাকত ক'লেই পাব বিৰিয়ানী মছলা দিয়া বুলি ক'লেও পাব। সেই মেৰিনেট কৰি দিব লাগে গোটেইখিনি চিকেনৰ লগত, আৰু লগত অলপ দৈ আৰু নিমখ মেৰিনেট কৰি ৰাখি কিমান সময়, দুঘণ্টামান ৰাখি থ'লে খুব ভাল হয়। তাৰপিছত চাউলটো বাচমতি চাউল ল'ব লাগে, বাচমতি চাউল লৈ এইখিনি পিঁয়াজ ভাজি, যদি আপুনি হেৰি তৰপ তৰপকৈ বনাব খোজে তেতিয়াহ'লে আপুনি প্ৰথমতে ভাতটো বনাই ল'ব লাগিব, হাফ কুক, বাচমতি চাউলৰ হাফ কুক কৰি অলপ নিমখ দি ভাতটো বনাই, তাৰপিছত এই মেৰিনেট খোৱা কৰি থোৱা সেইখিনি এটা চচপেনত অলপমান সিজাই ল'ব, সিজাই লৈ সেইখিনি বেলেগে কৰি তাৰপিছত এক তৰপ ভাত দিব, এক তৰপ মাংস দিব, এক তৰপ ভাত, এক তৰপ মাংস, এনেকৈ কৰি সজাই যাব। সজাই গৈ যদি ইচ্ছা কৰে আপুনি অলপ পদিনা পাতো দিব পাৰে, ফ্লেভাৰটো খুব ভাল আহিব। অলপ পিঁয়াজ ৰং ব্ৰাউনকৈ ভাজি ওপৰত দিব পাৰে, খুব ভাল আহিব। তেতিয়া তাৰপিছত যিটো ডেক্সিত ভাতটো বনাইছিলোঁ সেইটো তেনেকৈ মই অলপ আগত কোৱাৰ নিচিনাকৈ তলত তাৱাখন দি পেলাই ডেক্সিটো উঠাই দিব, নাইটো কাৰোবাৰ যদি ডাঙৰ অ'ভেন আছে অ'ভেনতো দি দিব পাৰে। সেইখিনি দিয়াৰ পিছত তাৰপিছত তাত এটা কিবা গধুৰ বস্তু তুলি দিব, তুলি পেলাই সেই কেশৰ যিটো আমাৰ হেৰি জাফৰানটো যিটো সেইটো অলপ গাখীৰত তিয়াই থৈ ওপৰত লাষ্টত সেইটো দিব। আৰু কণী বইল কৰি সিজাই, আলু বইল কৰি সিজাই ভাজি তাত ওপৰত ডেকৰেশ্যনৰ কাৰণে দিব পাৰে। আৰু বিৰিয়ানী বনোৱাৰ পিছত মানে কেতিয়াও আমাৰ কাঠৰ মাৰি ল'ব লাগে সদায় লৰাবলৈ, তেতিয়া চাউলটো ভাগি নাযায়। সেইবিলাক সাধাৰণতে টিপছ এটা এটা, কাঠৰ মাৰি ল'ব লাগে, কাৰণ এনেকুৱা আমাৰ যদি সাধাৰণ খন্তিডালে লৰাই দিওঁ হয়তো চাউলবোৰ ভাগি যাব পাৰে। আৰু লৰোৱাৰ আগতে ডেক্সিটো এনেকৈ ধৰি এনেকৈ জোকাৰি জোকাৰি লৰালে বেছি ধুনীয়াকৈ মিক্স হয়, এনেকৈ লৰালে হয়তো বস্তুবোৰ অকণমান কিবা কিবি ভাগিব পাৰে,
সেইটো এডভাৰটাইজ কৰে বিৰিয়ানি গতিকে সেইদৰে চিকেন বিৰিয়ানি বনাই পৰিৱেশন কৰিব পাৰে নিজেও খাই ভাল পায় যিহেতু নিজেও খাব পাৰে জুতি ল'ব পাৰে হয় আপুনি কুৰমাৰ কথা উল্লেখ কৰিছিলে আজিৰ দিনটোত বিশেষকৈ কুৰমা আপোনালোকৰ প্ৰচলন খুবেই আলহীকো দিয়া যায় ঘৰৰ কাৰণে ঘৰুৱাভাৱেও বনোৱা যায় গতিকে কুৰমাৰ প্ৰিপাৰেশ্যন কেনেকুৱা হয় কুৰমাটো তেনেকৈ যিটো মাংসই লোৱা যাব মাটন হ'ব পাৰে চিকেন হ'ব পাৰে বা আন মাংসও হ'ব পাৰে সেই মাংসখিনি প্ৰথমতে তেনেকৈ অলপ দৈ আদা নহৰু বটা এইখিনি দি পেলাই মিক্স কৰি ইয়াত অন্য গৰম মছলা দিব পাৰি অন্য জিৰা ধনিয়া মছলা ইউজ কৰিলে বেয়া লাগিব সেইখিনি দি মেলি মেৰিনেট কৰি থোৱা মেৰিনেট কৰি থ'লে চব বস্তুৱে খুব ভাল হয় আচলতে তাৰপিছত অলপ পিঁয়াজ সৰহকৈ কুটিব লাগে কুটি তেলত মানে ৰিফাইন তেলেই ইউজ কৰে আজিকালি ৰিফাইনত সেইখিনি ব্ৰাউনকৈ ভাজি এই মেৰিনেট কৰি দৈ নিমখ আৰু আদা নহৰু পিচা আৰু গৰম মছলা যিখিনি ইলাচি ডালচেনি বা অন্য কিবা দিবও পাৰে ইলাচি ডালচেনি লং চং এনেকৈ দি গোটেইখিনি দি অলপ ফ্ৰাই কৰি তাৰপিছত প্ৰেছাৰত সাধাৰণতে দিয়ে অলপ ফ্ৰাই কৰি পেলাই তাৰপিছত প্ৰেছাৰটো মাৰি দিব পাৰি আৰু ওপৰত ইচ্ছা কৰিলে অলপ এইটো টমেটো চচ চচ অকণমান দি দিব পাৰি কালাৰটো যদি একদম বগাটো বেয়া পায় বা অলপ গাখীৰো দিব পাৰি যাৰ যেনেকৈ মানে মৰ্জি তেনেকৈ খাব পাৰে এইটো তেনেকৈ কৰি পেলাই নিশ্চয় আমি আৰু বহুতো কথা আপোনাৰ পৰা জানিম বহুতো টিপছো ল'ম কুকিং সম্পৰ্কে কিন্তু পুনৰ সময় হৈছে এটা চাও বাণিজ্যিক বিৰতি প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ কুকিং এক্সপাৰ্ট আছনা দৌলা আহমেদৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় বাইদেউ আপুনি এতিয়ালৈকে বহুতো তেনেকুৱা কুকিং ৰন্ধন যিবিলাক প্ৰতিযোগিতা হয় তাত বিচাৰকৰ আসনো শুৱনি কৰিছে গতিকে বিচাৰক হিচাপে আপুনি যেতিয়া তেওঁলোকক জাজমেণ্ট যেতিয়া আপুনি কৰি থাকে জাজ যেতিয়া কৰি থাকে তেতিয়া কি কি কথাত গুৰুত্ব আৰোপ কৰে প্ৰথমতে আহে টেষ্টটো বস্তু টেষ্টটো আহে তাৰপিছত ডিছপ্লে কেনেকৈ কৰিছে সজাইছে কেনেকৈ প্ৰেজেণ্টেশ্যনটো বহুত নিৰ্ভৰ কৰে এটা বস্তু যদি খাবলৈ ভালো হয় তাক যদি এনেই এনেকৈ দি দিয়ে কাৰো খাবলৈ মন নাযাব বাচ্চাই হওক যিয়ে হওক যদি অকণমান বেয়াও হয় যদি ধুনীয়াকৈ সজাই পৰাই দিয়ে তাৰ প্ৰথম সোমায়েই ইম্প্ৰেশ্যনটো বেলেগ হৈ যাব বস্তুটোৰ প্ৰতি সেইকাৰণে আমি সেইকেইটাত বেছি গুৰুত্ব দিওঁ আৰু খৰচটোৰ ওপৰত ফোন কল এটা আহিছে হেল্ল' হেল্ল' হয় নমস্কাৰ কোনে কৈছে হয় মই মৰিয়াৰ পৰা কৈছোঁ কওক কি জানিবলৈ বিচাৰিছে মই বাইদেউৰ পৰা মিঠা পোলাওটো বনোৱাৰ বিষয়ে জানিব বিচাৰিছোঁ মিঠা পোলাও হয় নিশ্চয় জনাম এই বিষয়ে ধন্যবাদ ফোনটোৰ বাবে মিঠা পোলাও জানিবলৈ ঠিক আছে মিঠা পোলাওৰ কাৰণে আপুনি জহা চাউল বা বাচমতি চাউল ল'ব পাৰে সেইকেইটা চাউল লৈ আপুনি প্ৰথমতে ইয়াত হেৰি দিব প্ৰেচাৰ কুকাৰতে বনাব সাধাৰণতে আজিকালি প্ৰেচাৰতে বনায় প্ৰেচাৰ কুকাৰত ৰিফাইনখিনি দি চাউলখিনি ভজাৰ আগতে অলপ ড্ৰাই ফ্ৰুটছ কাজু খিচমিচ ইত্যাদি কৰি তেজপাত সেইখিনি ফ্ৰাই কৰি ল'ব ফ্ৰাই কৰি লৈ তাৰপিছত চাউলটো দিব চাউলটো অলপ ভাজিব ভাজি পেলাই তাত চেনি দি পেলাই অলপ পানীৰ আন্দাজ দি পেলাই প্ৰেচাৰ কুকাৰত এটা বা দুটা আপোনাৰ যিটো সুবিধা হয় কিছুমান প্ৰেচাৰ কুকাৰত কেতিয়াবা বেছিও মাৰিব লাগে তেনেকৈ মাৰিব তাৰ ওপৰত পিছত অলপ জাফৰান দি দিব কালাৰৰ কাৰণে কাৰণ নহ'লে বগা বগাকৈ মিঠা পোলাওটো হ'ব অলপ জাফৰান দি দিলে টেষ্টটো বেছি ভাল হয় গতিকে সেইদৰে কৰিব পাৰে হয় আৰু আমি বিচাৰকৰ কথা জানিলোঁ আৰু লগতে আপুনি এন জি অ' সমূহৰ সৈতেও জড়িত হৈ আছে ফুড প্ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত কাম কৰি আছে সেই বিষয়ে অকণমান জানিবলৈ বিচাৰিম আচলতে মই তেনেকুৱা মোক মাতিলে মই যাওঁ হেৰি কৰি আৰু এই বস্তুবিলাক সাধাৰণতে আমাৰ অসমততো বহুত ফল মূলেই পোৱা যায় লেটেকু পনিয়লৰ পৰা ইত্যাদি কৰি পোৱা যায় এতিয়া বস্তুখিনি তল সৰি নষ্ট হোৱাতকৈ এইটো প্ৰিজাৰ্ভ কৰিব কেনেকৈ পাৰি মই সেইটোত গুৰুত্ব দিওঁ গতিকে আজি মোৰ ঘৰত কৰ্দৈ আছে কৰ্দৈখিনি আনি মই তাৰ ৰসখিনি উলিয়াওঁ সাধাৰণতে ৰস উলিয়াবলৈ যদি পকা কৰ্দৈ হৈ নিজেই চেপিলে ওলাব আৰু নহয়তো টুকুৰা কৰি পেলাই অলপ পানী দি সিজাই তাৰ ৰসখিনি উলিয়াব পাৰি সেইখিনিত প্ৰিজাৰ্ভেটিভ দিব পাৰি ছডিয়াম বা ছালফেট এনেকুৱা ধৰণৰ কিবা দিব পাৰি কিন্তু মই প্ৰিজাৰ্ভেটিভ নিদিওঁ কাৰণ বাচ্চাবিলাকৰ কাৰণে প্ৰিজাৰ্ভেটিভটো অতি বেয়া তো সেইখিনি আনি পেলাই মই ডিপ ফ্ৰিজত সৰু সৰু বটল কৰি থওঁ সৰু সৰু বটল কৰি থোৱাৰ বিশেষ কাৰণ কাৰণ তাৰমানে এটা ডাঙৰ বটল যদি মই খুলি দিওঁ
সেইটো পটককে শেষ নহব, শেষ নহলে বস্তুটো বেয়া হৈ যায়। সৰু বটল আনিলে দুদিন বা তিনিদিনতে শেষ হৈ যাব, সেইটো শেষ কৰি আকৌ নেক্সটটো ল'ব পাৰোঁ। ঠিক তেনেকে আমৰ হয়, তাৰপিছত নেমু টেঙা, এতিয়া নেমু টেঙা যথেষ্ট পোৱা যায়, ৰবাব টেঙা, প্ৰত্যেকটো বস্তু প্ৰায় তেনেকে উলিয়াই ৰাখিব পাৰোঁ আৰু চৰ্বত হিচাপে কৰিও ৰাখিব পাৰি। আৰু ক'ৰবাৰ পৰা বাহিৰৰ পৰা আহি চৰ্বত হিচাপে যদি সেয়া আমি খাওঁ তেনেহ'লে প্ৰিজাৰ্ভেটিভ যিহেতু নাথাকে স্বাস্থ্যৰ কাৰণেও উপকাৰী হয় আৰু ফ্ৰেছনেছ এটাও আহে। ঘৰুৱা বস্তু এটা নিশ্চয় চবতকৈ ভাল হয়। এই ক'লা যে জামটো, জামুটো যিটো তাৰ কালাৰে চালাৰে খুব ধুনীয়া হয় আৰু সেইটো ডায়েবেটিক পেচেণ্টসকলৰ কাৰণেও ভাল, মহৌষধ বুলি কোৱা যায়। কৰ্দৈ চৰ্বতটো খুব ভাল জণ্ডিচ তণ্ডিচৰ কাৰণে ভাল, সেইকাৰণে সেইখিনি বস্তু সাধাৰণতে মই এবছৰৰ কাৰণে মই নিজৰ ঘৰত নিজে কৰি ৰাখোঁ চব। খুব সুন্দৰ কথা। আৰু আপুনি কিছু সময় আগতে শিশুসকলৰ কথা কৈছিলে, বাচ্চাই খাই ভাল পায়, শিশুসকলৰ ক্ষেত্ৰত মাতৃসকলৰ খুবেই সমস্যা হয় যে নাখায়, আটাইতকৈ ডাঙৰ সমস্যা হয় যে নাখায় শিশুসকলে। গতিকে শিশুসকলক খাদ্য আগবঢ়াওঁতে বা তেওঁলোকৰ আগত খোৱা বস্তুখিনি ৰখাৰ কিবা বিশেষ কিটিপ আছে নেকি যাক দেখিলে তেওঁলোকে খাবলৈ আগ্ৰহী হয়? তেওঁলোকক যিটোৱে নিদিয়ে চেৰেলেক্টোৱে দিয়ে, উদোৱাই যাওক যে চেৰেলেক্টোৰ ওপৰত যদি অলপ কমলাৰ জিম এনেকে মেলি দিব পাৰি বা মিহি মিহিকে এপল কাটি পেলাই তাত দিব পাৰি, আঙুৰ দুটা কাটি দিওঁ, সজোৱা দেখিলে সিহঁতে ভাল পাব আৰু চেৰেলেকৰ টেষ্টটো অলপ চেঞ্জ হৈ আহিব, অৰেঞ্জ অৰেঞ্জ লাগিব বা আঙুৰৰ টেষ্ট আহিব, এপলৰ টেষ্ট আহিব, সেইধৰণে তাহাঁতক খুৱাব পাৰি। আৰু নিমখীয়া বস্তু হ'লেও তাহাঁতক সেই মাছৰ, মাছ সাধাৰণতে কাঁইট পাই খাব নোৱাৰে, গতিকে কাঁইট নোহোৱা মাছৰ কুপ্তা বা পাই জাতীয় কৰি যিটো তেল নালাগে পাইটো সাধাৰণতে অলপ বাটাৰ চাটাৰ দি তেনেকে ধৰণে তাহাঁতক দি পেলাই খুৱাব পাৰি। গতিকে প্ৰেজেণ্টেশ্যনটো খুবেই প্ৰয়োজনীয়, আমাৰ হাতত সময় নাই, আপুনি অনুষ্ঠানটিলে আহিলে বহুখিনি কথা জনালে, তাৰ কাৰণে ধন্যবাদ জনাইছোঁ। মোকো মাতি আনি ইয়াতে এইখিনি সুযোগ দিয়াৰ কাৰণে ক'বলৈ মোৰ ফালৰ পৰাও বহুত ধন্যবাদ থাকিল। প্ৰিয় দৰ্শক, এয়া আছিলে আমাৰ আজিৰ অতিথি কুকিং এক্সপাৰ্ট আস্তা দৌলা আহমেদ। তেওঁৰ পৰা কুকিং সম্পৰ্কীয় বহুতো কথা আপোনালোকে জানিবলৈ পালে বুলি আশা ৰাখিছোঁ। পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল। মই ৰেখাই এইখিনিতে সামৰণি মাৰিব লাগিব। আপোনাক পুনৰবাৰ ঈদত জোহাৰ, বহুতো শুভেচ্ছা জনাই আজিলৈ এইখিনিতে এৰিছোঁ। ধন্যবাদ। মাধুৰিমা আগবঢ়ালে সানফ্ৰেছ ডেৰী হোৱাইটনাৰ, স্কেল্প প্লাছ শ্বেম্পু, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবাতি।